নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এজন চুলি বেপাৰী আমাৰ ঘৰৰ মাইকী মানুহে বোলে চুলি দিছে বোলে, আৰু এইবিলাক চুলি কালেকশ্যন কৰিছে গাঁৱে গাঁৱে ঘূৰি পিনে চুলি বেপাৰীজনে। ৰাজগড় অৰিজিনেল ঘৰ আপোনাৰ? কলিকতা। ৰাজগড় থাকে। সলনি প্লাষ্টিকৰ বস্তু দিয়ে, নহ'লে ষ্টীলৰ এটা বস্তু দিয়ে, এনেই ঘৰ থকাতকৈ দি দিয়া ভাল আছে আৰু। এইবোৰ বিজলিকীয়া দুটামান ছিঙি লওঁ আৰু ভাত খাই বৈ স্কুলৰ পানী টেংকি এফালে বনাই আছে এঠাইত, তালৈ যাম। বছৰমান হ'ল জলকীয়াজোপা ৰোৱা, পিয়ালি কাষতে ৰুই থোৱা আছিলে, আৰু এটা দুটাকৈ খাই থাকিবলৈ হয় আৰু। ঠাণ্ডা দিনত এতিয়া ঠাণ্ডা দিন সোমাইছে লাহেকৈ, ঠাণ্ডা দিনত ইমান এটা জলকীয়া নালাগে। আৰু আমাৰ এইজোপা গছত সাৰ দৰৱ বুলিবলৈ একো নামাৰোঁ, আনকি পোক লাগিলেও একো নিদিওঁ। পাৰিলে ফুট চাই ছটিয়াই দিওঁ। এই দেখিছে এইজোপা গছতে এতিয়া ঠাণ্ডা দিন যদিও ইমানখিনি ওলাইছে। এতিয়া পানী টেংকি বনোৱা ঠাইলৈ আহি পালোহি, আপোনালোকক দেখুৱাম। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা দিয়া, স্কুলে স্কুলে দিয়া পানী টেংকি, যিবিলাক পানী টেংকি দিছে আৰু পানী টেংকি কানেকশ্যন কেনেকৈ কৰিছে তাৰে অলপ দেখুৱাম আপোনালোকক। যিকেইজনে কানেকশ্যন কৰি আছে আপোনালোকক ওচৰৰ পৰা গৈ পিনি দেখুৱাইছোঁ। আপোনালোকে এনেকুৱা পানী টেংকি কানেকশ্যন কিমান মান কৰি ল'ব? এতিয়া বৰ্তমানলৈকে 50-60টা মান বেছি কৰিলোঁ। এহেজাৰ লিটাৰ টেংকি দিছে পানী টেংকি, আৰু ইয়াত যিবিলাক কানেকশ্যন কৰিছে ফিল্টাৰৰ পৰা, তাৰ পৰা পানী আহিব আৰু ইয়াত সোমাব। অংগনবাদী স্কুল আৰু ইয়াতে পানী টেংকি কানেকশ্যন দিছে। অংগনবাদীটো টিংকি খিলা পচি গ'ল, দৰখাস্ত দিয়া আছে ন? এতিয়া অন্য এখন স্কুলত টিউবৱেল পোতা দেখুৱাই আছোঁ আপোনালোকক। যিখন প্ৰথমে গৈছিলোঁ সেইখনত মই বেলেগ এফালে যাবলগীয়া হ'ল, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। সেইবাবে অন্য এখন স্কুললৈ আহি পিনে আপোনালোকক দেখুৱাইছোঁ। আৰু এইখন স্কুলখন কি ধুনীয়া দেখিবলৈ, অংগনবাদী স্কুল। আৰু ভেচেলৰ কামো এইখন স্কুলতে দেখুৱাইছোঁ আপোনাক কাম কৰা। এই ভেচেলত কিবাকিবি এইবোৰ শিল কিবাকিবি ঢেৰ কিবাকিবি ভৰাইছে, মই চিনি নাপাওঁ। প্ৰথম যোৱা স্কুলখনলৈ আকৌ ঘূৰি আহিছোঁ। ইমান দেৰিলৈকে দিয়া নাই স্কুল ছুটি? হা, নাই দিয়া? কি দিছে, ৰিকেশ্যন দিছে নেকি? ইয়াত টেপ কানেকশ্যন দিবৰ কাৰণে লগাই আছে পাইপ। এইটো হয় ভেচেল, আৰু এইটো দেখিছে আপোনালোকে, এইটো কটন ফিল্টাৰ। মটৰৰ পৰা ইয়ালৈ পানীটো আহিব, পানী ফিল্টাৰৰ পৰা আহি পিনে ভেচেললৈ আহিব, ভেচেলৰ পৰা যাব আপোনাৰ পানী টেংকিলৈ, আৰু পানী টেংকিৰ পৰা আকৌ ৰিটাৰ্ণ আহি পিনে টেপ কানেকশ্যনলৈ যাব। ৰাস্তা বেয়া কাৰণে বাছখন বেয়া ধৰিছে। আমাৰ আজি ডিব্ৰুগড়লৈ গৈছোঁ, ডিব্ৰুগড়ত আমাৰ কাম এটা আছে, ডিব্ৰুগড়ত গৈছোঁ। আমাৰ স্কুলৰ পানী টেংকি বনাইছে আৰু পানী টেংকি কিবা কাগজপত্ৰ কামত গৈছে ডিব্ৰুগড়লৈ, আৰু আমাৰ লগত গৈছোঁ। এতিয়া গেমন দলং ওচৰ পাইছোঁহি।
ডিব্ৰুগড় টাউন আহি পালোহি আৰু এতিয়া নামো আৰু নামি অফিচলৈ যাওঁ আৰু ওচৰতে অফিচটো আছিল অফিচত সোমাই আহিলোঁ এতিয়া এতিয়া ঘৰলৈ যাওঁ গাড়ীখনত উঠি পিনে এইখন আহোঁতে মই ঠেকেজনী খাই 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 আহিছোঁ হৈছে মাৰোৱাৰী পতি মাৰোৱাৰীত সোমাই ভাতকে খাই ল'ব লাগিব ভোক লাগিছেগৈ লকডাউন হোৱাৰ পৰা বাছত একেবাৰে মানুহ খালো ভাগৰ লাগি গ'ল কাৰণে অলপ ভৰি লৈছাকে মৰাণতে থৈ গৈছিলোঁ বাছতে উঠি গ'লোঁ মোমাইৰ লগত আৰু বৰ বেয়া ঠেকেচনি খালোঁ আজি আমনি লাগি গ'ল বহুত দিন বাছত উঠা নাছিলোঁ এতিয়া ঘৰলৈ যাওঁগৈ ডিব্ৰুগড়ত যিটো কামত গৈছিলোঁ সম্পূৰ্ণ কামটো নহ'ল আধা কৰিয়া হ'ল কামটো আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো দবাই দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু এটা নতুন ভিডিঅ' লৈ আহি আছোঁ আপোনালোকৰ ওচৰলৈ আজিলৈ ইমানতে সামৰিছোঁ বাই বাই।